নমস্কার ফেশ্বন হোটেলৰ পুনৰবাৰ সকলোকে স্বাগতম জনাই আজি লাইভটো আৰম্ভ কৰিছোঁ যিসকল আছে চাউণ্ড পোহৰ সকলোবোৰ ঠিকে আছে নে নাই জনাব চাউণ্ড পোহৰ সকলোবোৰ ঠিকে আছে নে নাই জনাব সঞ্জীৱ আশা হাই ফাষ্ট কমেণ্ট সঞ্জীৱ আশা ফাষ্ট কমেণ্ট বন্দনা মজুমদাৰ হাই মনালিছা হাই ছায়া হাই ছায়া ৰঞ্জুন হাই ৰঞ্জুন পল্লৱী হাই দেখি আছেনে শুনি আছেনে জনাব অকণমান টেৰা হৈ আছে নেকি এবাৰ চেক কৰি আছোঁ এক চাইডত গৈ আছে নেকি কেমেৰাটো চিত্ৰা গুড ইভিনিং সবিতা গুড ইভিনিং চাউণ্ড পোহৰ সকলোবোৰ ঠিকে আছেনে নাই জনাব আৰু যিসকল আহিছে যিসকলে অলৰেডি কমেণ্ট কৰিলে তেওঁলোকে অকণমান অকণমান কষ্ট কৰক আৰু অকণমান অকণমান শ্বেয়াৰ কৰি দিয়ক আপোনালোকে শ্বেয়াৰ কৰিলে সকলোৱে পাব ধন্যবাদ মন মাতো ধুনীয়া লাগিছে কাপোৰযোৰৰ সৈতে ধন্যবাদ কৰবী বৰ্মন গুড ইভিনিং নিমলি ধুনা তাৰপিছত শইকীয়া ৰাণী মিনি তপন পৰি ৰুমি অঞ্জুমা বেবী সকলোকে স্বাগতম জনাইছোঁ ফেশ্বন হাটলৈ আপোনালোকে অকণমান শ্বেয়াৰ কৰক অকণমান কষ্ট কৰক আৰু অকণমান শ্বেয়াৰ কৰক মৌচুমী সোণোৱাল ধন্যবাদ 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 শুনি আছে দেখিছেনে নাই চিত্ৰা বৰুৱা দেখিছেনে নাই শুনাটোতো বাৰু ঠিকে এনেও শুনিব কাৰণ মোক স্পীকাৰৰ দৰকাৰ নাই এনেও শুনিব দেখিছেনে নাই ভালকৈ ধনমণি ধনমণি মোৰ ভাল মোৰ ভাল অঞ্জুমা হুছেইন হাই অঞ্জুমা সকলো ঠিকে আছে ন কৰবী বৰ্মন আচ্ছা ধন্যবাদ শ্বেয়াৰ কৰি দিয়ক 110 111 ভিউৱাৰ্ছ আহিছে 110 111 114 কমি গ'ল দুজন মোক দেখিলে চাগে আঁতৰি গ'ল তাৰপিছতে সবিতা সিংহা হেপি নিউ ইয়েৰ আপোনালোক থাকিলে নতুন বছৰৰ শুভকামনা ঠিকে আছে ধন্যবাদ ধন্যবাদ ফাৰ্ষ্টতে মই দেখুৱাইছোঁ মই পিন্ধা কাপোৰযোৰা চাওক মই পিন্ধা কাপোৰযোৰা পিয়ৰ পদ্মিনীৰ যোৰা মিচিং যোৰা বক্স ডিজাইনত আছে খুব ধুনীয়া হয় যোৰাটো যেতিয়া আপোনালোকে চিলাই পেলাই পিন্ধিব তেতিয়া খুবেই ধুনীয়া লাগিব এযোৰ মোৰ ওচৰত আছে এভেইলেবল আছে যদি আপোনালোকৰ দৰকাৰ হয় জনাব ভাল লাগিছে ধন্যবাদ শ্বেয়াৰ কৰি দিলে ধন্যবাদ জুন্তি জুন্তি বা কি খবৰ ভাল ভালেই আছে জুন্তি বহুত ধুনীয়া লাগিছে ধন্যবাদ কেমেৰাটো অলপ বেকা হৈ আছে মই গম পাইছোঁ কথাটো কেমেৰাটো বেকা হৈ আছে বুলি মই গম পাই আছোঁ এতিয়া চিধা হৈছে নাই ক'ব বেকা হৈ আছে বুলি মই গম পাইছিলোঁ এতিয়া চিধা হৈছে নে নাই ক'ব দেখি আছে ধন্যবাদ ধন্যবাদ সকলোকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে অকণমান শ্বেয়াৰ কৰিব আৰু অকণমান বেছি বেছিকৈ শ্বেয়াৰ কৰিব এগৰাকীয়ে কমচে কম তিনিগৰাকীমানক শ্বেয়াৰ কৰিব তিনিগৰাকীমানক শ্বেয়াৰ কৰিব তেনেকৈ তিনিগৰাকীয়ে আকৌ কাৰোবাক শ্বেয়াৰ কৰিব তেনেকৈ পাবগৈ বেলেগে বেলেগে ভিডিঅ'বোৰ গতিকে তেনেকৈ আপোনালোকে অকণমান ভিউৱাৰ্ছ বঢ়াই দিয়ক মই ভালে আছোঁ মই ভালে আছোঁ হেপী নিউ ইয়েৰ ধন্যবাদ কামৰ কাৰণে মোৰ লাইভ চাব হয় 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 কামৰ কাৰণে লাইভ চাব পৰা নাই হয় এতিয়া কাম যেতিয়া আপুনি ফ্ৰী থাকিব তেতিয়া চাব যেতিয়া ফ্ৰী থাকিব তেতিয়া চাব আৰু অকণমান শ্বেয়াৰ কৰি দিব ফাৰ্ষ্টতে মই পিন্ধা কাপোৰযোৰ চালেনে এযোৰ আছে মোৰ ওচৰত মই দেখুৱাই দিছোঁ মই পিন্ধা যোৰাটো মই দেখুৱাই দিছোঁ এইখন আহিছে মেখেলা মই পিন্ধা যোৰাটোৰ লগত ছেম এখন মেখেলা
pure Padmini hoy, yate kuno mix nai, etia thike ase dhonyobad, yate kuno mix nai, ekhon mekhelat kuno mix nai, sorry mekhelakhon hojuratote eku mix nai, dikhe baniye pure Padmini, osor pura sab full bor, enekoi buta bor ahibo, khub dhuniya, dhonyobad, dhonyobad, enekoi buta bor ahibo khub dhuniya hoy, এখন মেখেলাখন সকলো উখ ডাঙৰ মানুহে ধুনিয়াকে পিন্ধিব পাৰিব এখন মেখেলা তাৰ পিছতে আহিলে এটো ব্লাউজৰ পিস মই পিন্ধা জোৰাটো দেখুৱাইছো আৰু দাম আহিব 2500 টকা শেয়ার কৰিলে ধন্যবাদ এটো আহিছে ব্লাউজৰ পিসটো এটো ব্লাউজৰ পিসটো এনেকৈ হাতত পৰিব গুটাবোৰ খুব ধুনিয়া লাগিব যেতিয়া আপোনালোকে সিলাই পেলাই পিন্ধিব মই ব্লাউজটো সিলোৱা নাই যেতিয়া সময়ৰ অভাৱ আম্বু কালৰ নাই Blue color, I said no. I said no. Thank you for prayer. One piece of blouse piece, or econ mekela. The most other condom, more pin hakon of Nalke de Hise, more pin hakon. And a kitchen to Gero, I said Gero to Abnalke, and a dohilo gallo will give a high pure cotton. Pure cotton. Econ, I said. এখন চাদৰখন খুব ধুনিয়া উছৰ প্ৰসাও খুব ধুনিয়া পিন্ধিও আৰাম মই যেতিয়া আজি নিজে পিন্ধিছো গতিকে গম পাইছো কাপোৰজোৰ কোৱালিটিটো গতিকে খুব ধুনিয়া আপোনালোকে সকু মুনি লব পাৰে এটো মেটেৰিয়াল একদম আৰামদায়ক বহুত আৰামদায়ক ঠাণ্ডা দিনতো ধুনিয়াকে লব পাৰি পিন্ধিব পাৰিব আৰু গৰম দিনতো ধুনিয়াকে পিন্ধিব পাৰিব ধুলাই পাটৰ কাপোৰ কেষ্টিয়া নাই সঞ্জীৱাখা ধুলাই পাটৰ কাপোৰ নাই এটো ভাল লাগিলে স্ক্রিনশট লৈ লবা লৈ পলে WhatsApp কৰিব যদি পছন্দ হৈছে 2500 টকা দাম আৰু যদি আমাৰ ইয়াৰ পৰা আপোনালোকে সিলাই মেলি দহি পটি লগাই পলাই নিয়া তেতিয়া হলে আপোনালোকে 350 এক্সট্ৰা চাৰ্জ দিব লাগিব 2500 টকা মই পিনি টকা কাপোৰজোৰ দাম হৈছে 2500 টকা ইয়াৰে মই কালৰ গেটা দেখুৱাই দিছো এটো আছে সাই ৰঙি এটো জোৰা খুব ধুনিয়া প্রত্যেকটো জুড়াই খুবই ধুনিয়া এটো সাইৰঙি বহুত বিচাৰি থাকে সাইৰঙত যেতিয়া বুটাবোৰ এনেকৈ কালারফুলকে বনোৱা হৈছে গতিকে খুব ধুনিয়া লাগিছে ধন্যবাদ মমি সাংমাই ধন্যবাদ দামবোৰ সকলোবোৰে কৈ দিও সৰিতা কি জানো দামবোৰ সকলোবোৰে কৈ দিও গতিকে আকৌ সুধিব নালাগে দাম আৰু কিবা কাৰণে পাহৰি গলে তেতিয়া সুধি দিব দামটো কিমান বুলি এনে দামবোৰ সবৰে কৈ দিও 2500 টকা এটো জুড়া ভাল লাগিলে স্ক্রিনশট লব আৰু যেতিয়া আপোনালোকে আমাৰ পৰা কাপোৰ জুড়া লৈ পাব খুলুতে ওপেনিং ভিডিওটো কৰিব বারে বারে মই কওঁ কাপোৰটো খুলুতে ওপেনিং ভিডিও কৰিব ওপেনিং ভিডিওটো যদি কাপোৰজো ফাটা ফুটা ওলাই তেতিয়া আমি ৰিটার্ন লওঁ ওপেনিং ভিডিওটো যদি নিদিয়ে তেতিয়া কাপোৰ কোনো কাৰণে ৰিটার্ন নলওঁ শেয়ার কৰিলে ধন্যবাদ 2500 টকা মই পিনি ঠকাজৰ 2500 টকা এবেলে কালৰ দেখুৱাইছো এটো আছে সাই ৰঙে ভাল লাগিলে স্ক্রিনশট লব এটো জোৰা খুবই ধুনিয়া মেখেলা সাদৰ ব্লাউজৰ পিস সকলোবোৰ আছে এখন আহিছে মেখেলাখন ইয়া ব্লাউজৰ পিস কোট এটো এখন আহিছে মেখেলাখন খুব ধুনিয়া প্ৰত্যেকটো জোৰাই খুবই ধুনিয়া যেহেতু কালারফুলকে বোৱা হৈছে হেপি নিউ ইয়াৰ মনিকা তার পিছতে এটো আহিছে ব্লাউজৰ পিস খুব ধুনিয়া কিনাইছা বহুত ভাল লাগিছে হয় কিনাইছো ধন্যবাদ ভাল লাগিছে বুলি কৈছে বহুত বহুত ধন্যবাদ এটো ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পলে WhatsApp কৰিব এটো ব্লাউজৰ পিস এখন আহিছে মেখেলাখন এখন মেখেলাখন ভাল লাগিলে ধুনিয়াকে স্ক্রিনশটটো লব লৈ পলে WhatsApp কৰিব 2500 টকা দাম বার্গেনিং নকৰিব এজুল লৈ দুজুল লৈ তিনজুল লৈ একে দাম আৰু যি সকলে হোলসেল লয় তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিব ধন্যবাদ ধন্যবাদ কাপোৰ দুজো পালে ধন্যবাদ গুড ইভিনিং নিকু ইয়াৰে এজোৰ ল'ব আচ্ছা ধন্যবাদ এটো আছে নেভি ব্লু এটো চাওক এটো খুবেই ধুনীয়া এটো নেভি ব্লুত আছে এটো খুবেই ধুনীয়া হয় খুবেই ধুনীয়া এটো জোৰাও নেভি ব্লু কালাৰত আছে তাৰপিছতে এখন আহিছে মেখেলাখন এখন মেখেলাখন তাৰপিছত ইয়াৰে আহিলে এটো ব্লাউজৰ পিচ একে পানী আনিছো মই এটো আছে ব্লাউজৰ পিসটো খুব ধুনিয়া ধুনিয়াকে স্ক্রিনশট লব যদি পছন্দ হৈছে লৈ পলে WhatsApp কৰিব দাম আহিছে 2500 টকা 2500 টকা ধুনিয়াকে স্ক্রিনশটটো লব লৈ পলে WhatsApp কৰিব এতিয়া দেখুৱাইছো গ্রিন কালৰ হেপি নিউ ইয়াৰ ঠাণ্ডা পানী খালে আৰু মাতটো গুচি যাব
এজোৰ আছে গ্ৰীণ কালাৰত এজোৰ খুবেই ধুনীয়া এজোৰ গ্ৰীণ কালাৰত আছে একে দাম হয় 2500 টকা 2500 only ধুনীয়া লাগিছে ধন্যবাদ 2500 only ভাল লাগিলে স্ক্রিনশট লব আৰু হুনকালে হুনকালে বুকিং কৰিব এটো গ্ৰীণ কালাৰত আছে গ্ৰীণ কালাৰত বক্স ডিজাইনৰ দাম 2500 টকা ভাল লাগিলে স্ক্রিনশট লব লৈ পলাই WhatsApp কৰিব এটো হৈছে ইয়াৰ ব্লাউজৰ পিস ধন্যবাদ সুমি বৰা ধুনীয়া লাগিছে মিনাক্ষী ধন্যবাদ হেপি নিউ ইয়াৰ তাৰ পিছত এটো হৈছে ৰেড কালৰত এটো হৈছে ৰেড কালৰত এটো ধুনীয়া হয় প্ৰত্যেকটো জুৰাই ধুনীয়া কালাৰবোৰ কালাৰ কম্বিনেশ্যন ফুলৰ খুবেই ধুনীয়া ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আজি সময়তকৈ অকণমান পলম হ'ল আৰু কোনো আগজাননী নিদিয়াকৈ আহিলোঁ গতিকে ভিউৱাৰ্ছ অলপ কম একো নাই যিসকলে পিছত চাই চাই ল'ব মুখে শ্বুট কৰিছে কাপোৰ যে আপোনাক বেয়া লাগিব নেকি হয় ধন্যবাদ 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 এইটো ভাল লাগিলে স্ক্রিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে ৰেড কালাৰত আছে এইটো জোৰা মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ আছে ধুনীয়াকৈ স্ক্রিনশ্বট ল'ব যদি পচন্দ হয় লৈ পেলাই হোৱাটছআপ কৰিব ব্লাউজৰ পিচ মেখেলা চাদৰ সকলোবোৰ পাব ইয়াতে যিহেতু বক্স ডিজাইন হয় ইয়াতে ছাইড পাৰি নাথাকে আৰু ইয়াত ছাইড পাৰি লগাই ল'ম বুলি ভাবিলেও বহুত বেয়া দেখিব গতিকে ছাইড পাৰি নলগাব ছাইড পাৰি লগালে অৰিজিনেল ডিজাইনটোৱে হেৰাই যাব তাৰপিছতে মই দেখুৱাইছোঁ মেখেলা আহিছে মেখেলা আগতো দেখুৱাইছোঁ এতিয়াও দেখুৱাই দিওঁ মেখেলা কালাৰবোৰ ক'ত গ'ল মেখেলাবোৰ আহিছে এনেধৰণে থাকিব এনেধৰণে থাকিব ওচৰৰ পৰা মই বুটাবোৰ দেখুৱাই দিছোঁ এনেধৰণে মেখেলা থাকিব গুড ইভিনিং বহুদিন আপোনাৰ লাইভ চাব পৰা নাছিলোঁ আজিহে আহিছোঁ লগতে শ্বেয়াৰ কৰি দিছোঁ ৰূপালী বৈশ্য বহুত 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 ধন্যবাদ বহুত বহুত বেছি ধন্যবাদ গুড ইভিনিং ধুনীয়া লাগিছে ধন্যবাদ এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ব্লু কালাৰত এখন মেখেলা ডিজাইনটো মই দেখুৱাই দিছোঁ ইয়াৰে কালাৰবোৰ দেখুৱাই দিম সেই মেখেলাখিনি দিয়া কালাৰবোৰ দেখুৱাই দিম এইখন ব্লু কালাৰত আছে চাওক দীঘল চাওক ব্লু কালাৰত আছে 700 টকা মাত্ৰ গুড ইভিনিং 700 টকা মাত্ৰ ইয়াৰে কালাৰবোৰ আছে আপোনালোকে কৈ দিব কালাৰবোৰ কোনটো কালাৰত লাগে 700 টকা মাত্ৰ এখন এইখিনি কালাৰখিনি আছে ৰেড ব্লু ব্লেক য়েল্ল' গ্ৰীণ এইকেইটা কালাৰত আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মেখেলা 700 টকা মাত্ৰ পদ্মিনী সূতাৰ মেখেলা 700 টকা মাত্ৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব লেখা বৰা লগ কৰি কাপোৰ কিনিব পৰা যাব নেকি লগ কৰিব নালাগে আপুনি আমাৰ বুটিকত আহিব হোজাই নতুন বজাৰত আছে আমাৰ বুটিকখন অকণমানিকৈ বুটিকখন আছে তালৈ আহিব তাতে আহি পেলাই মোকো লগ কৰিব পাৰিব আৰু কাপোৰ নিব পাৰিব চুনু জয়ন্ত বৰুৱা মোৰ ভাল তোমাৰ কেনে নৱবৰ্ষৰ শুভেচ্ছা কল্পনা হাজৰিকা আপোনালৈ আপোনালৈ নতুন বছৰৰ শুভেচ্ছা থাকিলে আমাৰ ফেশ্বন হাউচৰ পৰিয়ালৰ তৰফৰ পৰা এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 700 টকা মাত্ৰ আৰু চাদৰবোৰ আছে এভেইলেবল চাদৰবোৰ লাগিলে জনাব চাদৰবোৰৰ দাম আছে এইটো গ্ৰীণত আছে কাৰ্বি চাদৰবোৰৰ দাম 670 ৰুপিজ গ্ৰীণ কালাৰত আছে কাৰ্বি গেৰ' কাৰ্বি ফুলৰ গেৰ' ডিজাইনৰ মেখেলা চাদৰ গ্ৰীণ কালাৰত আছে এইখিনি আহিলে ছাইড পাৰি এইটো চিলাই দিয়া নাই দেই এইটো ছাইড পাৰি তাৰপিছতে এইখন আহিলে মেখেলা দাম আহিছে 2000 টকা 2000 টকা কাৰ্বি ফুলৰ গেৰ' ডিজাইনৰ যোৰা 2000 টকা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু এইটো আহিছে ব্লাউজৰ পিচটো ইয়াৰে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব কাৰ্বি ফুলৰ গেৰ' ডিজাইন আহল বহল আছে যোৰাটো আহল বহল সকলো ওখ ডাঙৰ মানুহে ধুনীয়াকৈ পিন্ধিব পাৰিব লৈ পেলাই যেতিয়া আপোনালোকৰ হাত পৰিব তেতিয়া মাত্ৰ পেকেটটো খোলোতে অ'পেন ভিডিঅ' কৰিব আৰু আমাৰ পৰা কাপোৰ ল'বলৈ হ'লে আগতীয়াকৈ পে'মেণ্ট কৰিব লাগিব পে'মেণ্ট কৰি ৰিচিপ্ট কপিটো আমাৰ লগত শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছটো দিব সেই এড্ৰেছত কাপোৰটো হয় ডি টি ডি চি কুৰিয়াৰ চাৰ্ভিচেৰে নহ'লে পোষ্টেলেদি পঠিয়াই দিয়া হ'ব এইটো আছে পিংক কালাৰত কাৰ্বি ফুলৰ গেৰ' ডিজাইন এইটো ছাইড পাৰিটো লগাই দিয়া আছে ছাইড পাৰিটো এইটো যোৰা লগাই দিয়া আছে কাৰ্বি ফুলৰ গেৰ' ডিজাইন পিংক কালাৰত আছে
2000 ত পাবো এটো জোড়া হ্যাপি নিউ ইয়ার আমোল আইতো শেয়ার কৰিছে বহুত বহুত ধন্যবাদ এখন আছে মেখেলাখন ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পলে WhatsApp কৰিব এখন মেখেলাখন এখন চাদৰখন পিঙ্ক কালৰত আছে দাম আহিছে 2000 2000 সাইড পাইটো লগাই দিয়া আছে আৰু এটো আছে ব্লাউজৰ পিছটো খুব ধুনিয়া হয় আরামদায়ক দীঘয়ে বানিয়ে পিওর পদ্মিনী হয় গতিকে পিঁধিবলে আপনাদের খুব আরাম পাব সাইড পাইটো লগা জোড়াটো মই দেখাই দিছো সাইড পাইটো লগালেহে কাপড়জোড় আসল সৌন্দর্যটো ওলায় গতিকে কিছু মানুহ মই সাইড পাইটো লগাই থৈছো এটো ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব গুৱাহাটীৰ পৰা আপোনাৰ বুটিক যোৱাৰ আগত ফোন কৰিম শিওর ফোন কৰিব এবাৰ কাৰণ ঘৰত থাকো না থাকো মই আগতে জনাই দিলে ভাল হয় ধন্যবাদ ধন্যবাদ হলো এটো ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলাই হোয়াটসঅ্যাপ করব গ্রিন কালার আছে এটো জোড়া ইয়ার দাম আহিছে 2000 2000 টাকা মাত্র আর ইয়ার পর বার্গেনিং কোনো নকৰিব মোর কাপড়বোৰ প্রত্যেক জোড়ারে ফিক্স প্রাইস গতিকে বার্গেনিং নকৰিব বার্গেনিং করলে মই অসুবিধা পাওঁ জনাই দিছো এখন আহিছে মেখেলা এখন আহিছে মেখেলা ধুনিয়াকে স্ক্রিনশট লব পছন্দ হলে লৈ পেলাই হোয়াটসঅ্যাপ করব এখন মেখেলা আর ব্লাউজৰ পিছটো মই দেখাই দিছো এটো হৈছে ব্লাউজৰ পিছটো পাৰি এটা থাকিব সাইডত আৰু প্ৰত্যেক জোৰা ব্লাউজৰ পিছটো মাজত সোমাই দিবি দেই এনেকৈ সাইডত পাৰি এটা থাকিব আর ব্লাউজৰ পিছটো আহিব পছন্দ হলে স্ক্রিনশট লব গ্রিন কালার পিঙ্ক কালার আর কি কালার দেখালো গ্রিন কালার আর পিঙ্ক কালার দেখালো এতিয়া দেখাইছো রয়্যাল ব্লু কালার কার্বি গেরো কার্বি গেরো বুলি কলে নাসাজে কিন্তু মই মিলাই দিছো নামটো কার্বি ফুলৰ গেরো ডিজাইন ডিব্ৰুগড়লৈ পঠিয়াব পাৰিম পাৰোঁতে হয় অসমৰ সকলো জেগাতে ডেলিভাৰী হ'ব ডেলিভাৰী চাৰ্জ ফ্ৰী আৰু অসমৰ বাহিৰত হ'লে আপোনালোকে এক্সট্ৰাকৈ শ্বিপিং চাৰ্জ দিব লাগিব কাপোৰযোৰে তোমাক ধুনীয়া লাগিছে ধন্যবাদ মই ক'লা কাপোৰ ভাল পাওঁ আন্ধাৰ মোৰ প্ৰিয় গতিকে মই আন্ধাৰেই পিন্ধি ভাল পাওঁ এইটো ব্লু কালাৰত আছে ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব 2000 মাত্ৰ 2000 টকাত খুব ধুনীয়া এযোৰ পিয়ৰ বদমিনী যোৰা ব্লু কালাৰটো মোক বেয়া নালাগে অৱশ্যে ভালেই লাগে ব্লু কালাৰটো মেখেলাখন দেখুৱাই দিছো এখন মেখেলা খুব ধুনীয়া চাওক কালাৰ কম্বিনেশ্যন চাওক বুটাবোৰ ইমান ধুনীয়াকৈ বৈছে প্ৰতিটো যোৰা ইমান ধুনীয়াকৈ বৈছে গতিকে আপোনালোকে চকু মুদি ল'ব পাৰে ইমান কম দামত পিয়ৰ পদ্মিনী হাতে বোৱা এযোৰ যোৰা যিহেতু এতিয়া বজাৰত মেচিন মেড কাপোৰ ভৰ্তি সেইদিনা মই এযোৰ দেখিলোঁ এনেকুৱা কাৰ্বি ফুলৰ গেৰ ডিজাইনত মেচিন মেড ওলাই গ'ল চুৰটৰ পৰা গতিকে উপায় নাই কি কৰিব হাতে বোৱাবোৰ এতিয়া এলাগি হৈছে আৰু মেচিন মেডবোৰক আমি আদৰি লৈছোঁ উপায় নাই যদি আপোনালোকে হাতে বোৱা কাপোৰ ভাল পায় তেতিয়াহ'লে এনেকুৱা এযোৰ কাপোৰ ল'ব পাৰে ধন্যবাদ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ব্লাউজৰ পিচ মেখেলা চাইড পাই সকলোবোৰ আছে দুলু মাইনা বহুত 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 ধন্যবাদ বহুত ধন্যবাদ হয় মোৰ পোৱালীটোৱে ব্লেক ভাল পায় মোৰ মানুহটোৱে ভাল পায় গতিকে আমাৰ অকণমানি পৰিয়ালটো আন্ধাৰ প্ৰিয় আমাৰ অকণমানি পৰিয়ালটো আন্ধাৰ প্ৰিয় 2000 এতিয়া দেখুৱাই থকা কাপোৰখিনিৰ দাম 2000 আৰু মই পিন্ধি থকা যোৰাৰ 2500 2500 টকা 2000 টকা এইটো ভাল লাগিলে এইটো ল'ব পাৰে এইটো আছে পেৰট গ্ৰীণ কালাৰত এইটো যোৰাও খুব ধুনীয়া পেৰট গ্ৰীণ কালাৰত দাম আহিছে 2000 মেখেলা ওলটাই জাপি থৈ দিছে কি জানে এখন আহিছে মেখেলা ভাল লাগিলে স্ক্রিনশট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পেৰট গ্ৰীণ কালাৰত কাৰ্বি ফুলৰ গেৰ ডিজাইন গুড ইভিনিং মই আপোনাৰ পৰা ব্লেক কাৰ্বি যোৰা লৈছোঁ সঁচাই বহুত ধুনীয়া হয় বহুত ধুনীয়া ব্লাউজৰ পিচ ভাল লাগিলে ধুনীয়াকৈ স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ কাপোৰবোৰ পচন্দ হৈছে তেতিয়াহ'লে সোনকালে সোনকালে লৈ ল'ব কাৰণ কম দামত এযোৰ ইমান ধুনীয়া কাপোৰ ক'তো নাপায় ক'তো নাপায় বুলি মোৰ দৃঢ় বিশ্বাস 2000ৰ পিয়ৰ পদ্মিনী এযোৰ কাৰ্বি ফুলৰ গেৰ ডিজাইন ক'তো নাপায় এইটো আছে ক্ৰীম কালাৰত ক্ৰীম কালাৰ যিসকল অকণমান বয়সস্থ অকণমান মানে কালাৰফুল ইমান ভাল নাপায় তেওঁলোকে এনেকুৱা যোৰা এটা ল'ব পাৰে ষ্টেণ্ডাৰ্ড হ'ব আজি ব্লেক কালাৰ পিন্ধিলা বহুত ধুনীয়া লাগিছে ধন্যবাদ ধন্যবাদ এখন আছে চাদৰখন
Dohi kora nai side pari bur silva ase 2000 dam bhal lagile screenshot lobo lopele whatsapp koribo 2000 toka matro screenshot lopele whatsapp koribo moi khub bhal pao manohi kakoti hoy apunaloku dekhile mor bahut bhal lage sinaki mukke khon jetia moi yato dekho aru dhuniya ke moromor sineta jetia apunaloke diye mor khub bhal lage ya hat khon hoi jay তেনেকে মৰমৰ সিনবোৰ যেতিয়া আপোনালোকে দিয়ে দেখিলে মোৰ হিয়া হাতখন আঠখন হৈ যায় আৰু মই ধুনীয়াকৈ কাপোৰবোৰ দেখুৱাই যাব পাৰোঁ এটো ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ২৫০০ টকা পাপুলি পপি মই পিন্ধি থকা কাপোৰযোৰৰ দাম ২৫০০ টকা ধুনীয়া হয় নহয় বহুত ধুনীয়া সঁচাকৈ বহুত ধুনীয়া হয় আৰু পিন্ধিও বহুত আৰামদায়ক এইটো ব্লাউজৰ পিচটো ৰেডত এযোৰ দেখুৱালো নেকি আগতে এযোৰ দেখুৱালো নেকি নাই দেখা নাই দেখা দে ৰেডত বক্সেহে দেখুৱালো হবলা ১৮ ডিচেম্বৰত এণ্ড ২০ ডিচেম্বৰ পে'মেণ্ট কৰিছিলে চাবচোন বাইদেউ উৰ্মি সোণোৱাল ১৮ ডিচেম্বৰ পে'মেণ্ট কৰিছিলে আপোনাৰ কি নামত আছে এবাৰ হোৱাটছআপ কৰিব ১৮ ডিচেম্বৰত কি নামত আছে আৰু কোনযোৰ কাপোৰ আছিলে এবাৰ হোৱাটছআপ কৰিবচোন উৰ্মি তেতিয়া মই চাই দিম চিম্পল পাৰ্টিৱেৰ আছে নেকি হয় আপুনি ইয়াৰ পৰা পাৰ্টিৱেৰ হিচাপে কিবা এযোৰ ল'ব পাৰে যদি বেছি জাক জিক নিবিচাৰে এইটো ৰেড কালাৰত আছে খুব ধুনীয়া হয় প্ৰত্যেকটো যোৰাই খুব ধুনীয়া তাৰপিছত হা উৰ্মি সোণোৱাল ১৮ ডিচেম্বৰ পে'মেণ্ট আছিলে এইখন আছে মেখেলা পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি ভাল লাগিছে আৰু উৰ্মি সোণোৱাল আপুনি এবাৰ হোৱাটছআপ কৰিব হোৱাটছআপত এবাৰ চেক কৰি দিম এইখন আহিছে চাদৰখন আৰু ব্লাউজৰ পিচো আছে ব্লাউজৰ পিচটো এইটো এইটো আহিছে ব্লাউজৰ পিচটো এনেকৈ ছাইডত পাৰি এটা থাকিব থাকি পেলাই ব্লাউজৰ পিচটো আহিব খুব ধুনীয়া হয় প্ৰত্যেকটো যোৰাই খুব ধুনীয়া বটল গ্ৰীণ এইটো আহিছে বটল গ্ৰীণ বহুতে বিচাৰে কিন্তু বটল গ্ৰীণে মোক এনেই কলি আৰু কলি একে গিলি থৈ দিব বটল গ্ৰীণে গতিকে অঁ ইমান বেয়া লগা নাই এখন মই ভাবিছিলোঁ বটল গ্ৰীণে মোক গিলি থৈ দিব কিন্তু ইমান গিলা নাই ভালেই লাগিছে বটল গ্ৰীণটো খুব ধুনীয়া হয় যোৰাটো এইটো কালাৰটোও নতুন বহুত ধুনীয়া ল'ব পাৰে 2000ত ছাইড পাৰিটো লগাই দিয়া আছে গতিকে আচল ৰূপটো ওলাই পৰিছে ছাইড পাৰিটো লগাই দিয়াৰ লগতে ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব গুড ইভিনিং জুনমণি এইখন আহিছে মেখেলা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব বটল গ্ৰীণত আছে বটল গ্ৰীণটো মই মোক বেয়া লাগিব বুলি ভাবি আছিলোঁ ভাল লাগিছে এইটো আছে ব্লেকত এইটো ব্লেকত আছে এইটো খুব ধুনীয়া হয় ব্লেকত চাওক বহুত কালাৰফুল আৰু বহুত ধুনীয়া এইটো ল'ব পাৰে আপোনালোকে খুব ধুনীয়া হয় এইটো যোৰা 2000ত পাব এইকেইটা যোৰা আপোনালোকে যদি পচন্দ হয় ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব কাৰ্বি ফুলৰ গেৰু ডিজাইন এইখন আহিছে মেখেলাখন এইখন মেখেলাখন যেতিয়া চিলাই পেলাই পিন্ধিব তেতিয়া ধুনীয়া লাগিব লিজা ধন্যবাদ এতিয়া দেখুৱাইছোঁ পাটৰ কাপোৰ এযোৰ 5500 টকা পাটৰ কাপোৰ এযোৰ 5500 টকাত দেখুৱাইছোঁ পচন্দ হ'লে ল'ব পাৰে স্কাই কালাৰত আছে এনেদৰে গোটেই গুণাৰ কাম আছে এইখিনি গোটেইখিনি গুণাৰ কাম হয় মাত্ৰ 5500 টকাত আৰু গোটেই গাতে এনেদৰে গুণাৰ বুটাবোৰ আছে কেমেৰাত ইমানকৈ ধৰিব পৰা নাই কিন্তু গোটেই গাতে এনেদৰে গুণাৰ বুটাবোৰ আছে পচন্দ হ'লে লৈ ল'ব পাৰে খুব ধুনীয়া হয় যোৰাটো এখন চাদৰখন আৰু ইয়াতে আছে ছাইড পাৰি 5500 টকা এইখিনি আছে ছাইড পাৰি এখন আছে মেখেলা আহল বহল হয় সকলো ওখ ডাঙৰ মানুহে পিন্ধিব পাৰিব 5500 টকা বাৰ্গেনিং নকৰিব বাৰ্গেনিং কোনো নকৰিব এখন মেখেলাখন ইয়াৰ লগত আছে এইটো ব্লাউজৰ পিচ এইটো আহিছে ব্লাউজৰ পিচটোত হাতত এনেদৰে থাকিব অকণমান ডাঙৰকৈ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব নিজে নিজৰ নজৰ ভাঙি লৈছোঁ নিশা বৰ্মন ব্লেক কালাৰটো হ'ব হ'ব আপুনি হোৱাটছআপ কৰিব লগে লগে পাই যাব আপুনি এইটো আছে নুনি কটন
1800 টকা ননি কটন আছে অফার প্রাইজত এটো কোনো লোয়া নাছিলে গটিকে থাকি গৈছে এটো যদি কারবাক লাগে স্ক্রিনশট লব ডিকটো আছে ইয়ার পিওর পদ্মিনী আর বানিটো আছে ননি ননি কটন খুব ধুনিয়া পিন্ধি বলে ননি কটন পর সাধারণত বহুত আরামদায়ক হয় আর স্ট্যান্ডার্ড হয় 2500 টকা পাপুলি পপি আকো কৈছো 2500 টকা হোয়াটসঅ্যাপ নাম্বার ক্যাপশনে দিয়া আছে সাবো জামিনি এমকে এখন আছে মেখেলাখন খুব ধুনিয়া হয় আর এ আছে সাইড পাড়ি আর ব্লাউজৰ পিস মাত্র 1800 টকা ধুনিয়াকে স্ক্রিনশটটো লব লবে হোয়াটসঅ্যাপ করব ব্লাউজৰ পিস আর সাইড পাড়ি দাম আছে মাত্র মাত্র 1800 টকা এটা দেখাইছো পিঙ্ক কালারত আছে 1470 টকা এসি কটন পিঙ্ক কালারত আছে খুব ধুনিয়া হয় ব্ল্যাক আর গোল্ডেন বুটা আছে 1470 টকা 1470 টকাত পিঙ্ক কালারত খুব ধুনিয়া এসি কটন এনেকে গুনার ব্ল্যাকের মিনা করা আছে ধুনিয়া হয় কাপড় জোড়া পছন্দ হলে লব পারে বহুতে এসি কটন বিচারি আছিল নতুন ডিজাইন দাম আছে 1470 টকা হয় হয় এখন মেখেলাখন এখানে আছে সাইড পাড়ি আর লগতে আছে ব্লাউজৰ পিসটো পছন্দ হলে লৈ থব পারে দাম আছে 1470 টকা পিঙ্ক কালারত আছে পিঙ্ক কালারও 1470 টকা এতিয়া দেখাইছো এজোৰ এটো জোড়া কার বুকিং আছিলে আপোনালোকে যদি যিগৰাকী বুকিং আছিলে যদি লাইভটো চাই আছে সোনকালে মেসেজ এটা কৰি দিব নুনি চাদৰ টছৰ মেখেলা চাদৰ এজোৰ 1000 টকাৰ চাদৰ আৰু আপুনি এটা কাম কৰক না হোৱাটছআপ কৰক তেতিয়া গম পাম ইয়াতে এনেকৈ ক'লে গম নাপাওঁ উৰ্মিছো নহয় ইয়াতে এনেকৈ ক'লে গম নাপাওঁ আপুনি হোৱাটছআপ কৰক তাতে আমি গম পাম আপোনাৰ কোনযোৰা কাপোৰ বুকিং আছিলে আমাৰ পৰা ওলাই গ'ল নে ৰৈ গৈছে তেতিয়া আমি গম পাম আপুনি হোৱাটছআপ কৰিব চ' ভি গৈ দাই নুনি হয় দেখোন দাই নুনি দেখোন এইটো কাৰ আছিলে হোৱাটছআপ কৰিব স্ক্রিনশটটো লব লৈ পেলাই হোৱাটছআপ কৰিব এজোৰা কাৰ বুকিং আছিলে আৰু যদি কাৰো বুকিং নাই তেতিয়া বেলেগে লব পাৰে দাম মাত্ৰ 2300 টকা দাম মাত্ৰ 2300 টকা মিক্স পাড হয় গ্ৰে কালৰত ৰয়েল ব্লুৰ আসল ৰয়েল ব্লুৰ আসল আৰু ৰয়েল ব্লুৰ সাইড পটি খুব ধুনিয়া লাগিব যেতিয়া সিলাই পিন্ধিব বহুত বেছি ধুনিয়া লাগিব আৰু এখন মেখেলা এখন আছে মেখেলা ইয়াৰে সিম্পলত আছে ব্লাউজৰ পিছটো এখন মেখেলাখন এখন মেখেলাখন আছে আর ইয়ারে সিম্পলত আছে ব্লাউজৰ পিসটো ভাল লাগিলে স্ক্রিনশট লব এটো রয়্যাল ব্লু কালার ব্লাউজৰ পিসটো পাব ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব দাম 2300 টকা আছিলে কাৰবাৰ বুকিং থকাৰ নিচিনা লাগি আছিলে কাপোৰযোৰ গতিকে সোনকালে জনাব পিয়ৰ পাটৰ দেখুৱাবা আগৰযোৰ মই পিয়ৰ পাটৰ দেখালো স্কাই কালাৰ যোনযোৰ দেখুৱালো সেইযোৰ পিয়ৰ পাটৰ দেখুৱালো পিয়ৰ পাটৰ গ্ৰীণ দুযোৰমান ৰৈ গৈছে নেকি দেখুৱাবিচোন চাম দেখোন হা পিয়র পাটৰ প্ৰায় ষ্টক শেষ হৈছে নতুন ষ্টক অহা নাই আগৰটো ষ্টকৰ দুজনে তিনিযোৰ আছে দেখোন এইটো আছে এচি কটন গোলাপী কালাৰত এচি কটন দাম আছে 1370 টকা 1370 টকা গোলাপী কালাৰত আছে গোটেই গাতে ঘন বুটা আছে খুব ধুনীয়া 1370 টকা এখন মেখেলা সাইড পাৰি ব্লাউজৰ পিছ সকলোবোৰ আছে মাত্ৰ 1370 টকা এখন মেখেলাখন এইখিনি আছে সাইড পাৰি আৰু ব্লাউজৰ পিছ মই চাদৰখন স্ক্রিনশট লব পৰা কৰি দিছোঁ এখন চাদৰখন দাম আছে 1370 টকা ওচৰ পৰা 1370 টকা খুব ধুনীয়া হয় পছন্দ হলে লৈ থব পাৰে বা আপোনাৰ পৰা কেনেকৈ হোলচেল লব পাৰিম মোৰ লগত যোগাযোগ কৰিব তেনেকৈ হোলচেল লব পাৰিব মই তেতিয়া জনাই দিম কেনেকৈ লব পাৰিব এইটো এটা যোৰা আছে লাইট অৰেঞ্জ ৰাখ লাইট অরেঞ্জ কালার আছে এটো জোড়া সিলভার গুনার কাম করা আছে সিলভার গুনার গুটাপুর দিয়া আছে খুব ধুনিয়া হয় এজোড় পাব আপনাদের 1370 টাকা পছন্দ হলে লৈ থব পাৰে ইমান কম দামত এসি কটন বা যিকোনো কাপড় মই যিমানটো দামত দিও মোর বিশ্বাস তে সিমানটো দামত আপনাদের কতো নাপায় লক্ষ্মী গগৈ সেইদিনা গাড়ী দিয়া চাদৰৰ কাৰণে হোৱাটছআপত মেছেজ কৰিছিলোঁ আপুনি দেখোন একো নক'লে মেছেজটো যদি তললৈ বহুত গুচি গ'ল তেতিয়াহ'লে মই কেনেকৈ কিবা ক'ম যদি ওপৰতে থাকে মই তেতিয়া দেখা পাম কাৰণ এনি টাইম মই মোবাইলটো হাতত লৈ থাকিবলৈ সময় নাপাওঁ ব্লেক কালাৰ আপুনি ফাৰ্ষ্টৰ পৰা লাইভটো চাব ৰেকৰ্ডিংটো ব্লেক কালাৰ বহুত দেখুৱালোঁ
হয় অফলাইন লব পাৰিব মিতালি অফলাইন লব পাৰিব আপুনি হুজাই নতুন বজাৰ ৰামপুৰত আমাৰ বুটিকখন আছে আৰু তাতে আমাৰ ঘৰু গতিকে আহি পেলাই আপুনি নিজে লব পাৰিব এটো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ লওক মেখেলা এটো ব্লাউজৰ পিস সাইড পাৰিখিনি চাদৰ লগতে থাকিলে এখিনি 1300 টকা দাম ধুনীয়াকৈ স্ক্ৰিনশ্বট লব লৈ পেলাই হোৱাটছআপ কৰিব পিংক কালাৰত আৰু এযোৰ আছে দুগৰাকীয়ে লব পাৰিব ৰাখছোঁ তলতে মলম এযোৰ আছে নেভি ব্লু কালাৰত 950 টকা নেভি ব্লু কালাৰত আছে এযোৰ কাৰোবাৰ ভাল লাগিলে ল'ব পাৰে সৰু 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 সৰুকৈ বুটাবোৰ আছে নেভি ব্লু কালাৰত এযোৰ খুবেই ধুনীয়া কাৰোবাৰ পচন্দ হ'লে লৈ থ'ব পাৰে এযোৰ আজি দেৰি হ'ল আজি মোৰ দেৰি হ'ল আজি মই আহিছোঁ 7:30 বজাত আহিব লাগিছিল 6:30 বজাত আহিছোঁ 7:30 বজাত এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইখিনি চাইড পাৰি কাপোৰযোৰা যেতিয়া চিলাই পেলাই পিন্ধিব তেতিয়া বেছি ধুনীয়া লাগিব 950 টকা মাত্ৰ মাত্ৰ 950 টকা তারপর দেখাইছো মিক্স পাট এজোর মজা মিক্স পাট এজোর গ্রিন কালার গ্রিন কালার আছে মিক্স পাটর জোড়া খুব ধুনিয়া হয় ডার্ক গ্রিন কালার কালার তো ডার্ক গ্রিন কালার কাপড়জোর কিমান 2500 টাকা মই দেখালো আপনি রেকর্ডিং টু এবার চাব মই পিনি থাকা কাপড়জোর ফার্স্টতে দেখালো শিবসাগর কেন পাবো আপনি শিবসাগর হোক যতে হোক লোবলে হলে আমার ভাল লগা কাপড়জোর স্ক্রিনশট লৈ লব স্ক্রিনশট লৈ পেলাই ক্যাপশনত আমার হোয়াটসঅ্যাপ নাম্বারটা দিয়া আছে তাতে আপনি সেন্ড করব আমার সর কাপড়জোর যদি থাকে তেতিয়া আমি একাউন্ট নাম্বারটো দিম বা পিছলো যদি দিব পাৰো তেতিয়া আপনার মই জনাম দুদিন দেরি হব বলে আপনি পেমেন্ট করব পেমেন্ট করে রিসিপ্ট কপিটো আমার লগত শেয়ার করব আর আপনার সম্পূর্ণ এড্রেসটো দিব এড্রেসের লগত নিজৰ নামটো ফোন নাম্বাৰ পিন নাম্বাৰ লিখি দিব আজিকালি বহুতে কি কৰে ষ্টেণ্ডাৰ্ড মেইনটেইন কৰো বুলি ভাবে নে নে কি ভাবে মই নাজানো নিজৰ নামটো নিলিখে কালে পঠিয়াম নিজৰ নামটো যদি নিলিখে কালে পঠিয়াম গতিকে নিজৰ নামটো লিখি দিব নিজৰ নামটো লিখিবলৈ নাপাহৰিব গ্ৰীণ কালাৰত আছে এখানে চাইড পাৰি খুব ধুনীয়া পছন্দ হলে লৈ থব পাৰে দাম 2700 টকা 2700 টকা স্ক্রিনশট লৈ লওক লৈ পেলাই পটাপট পটাপটকে বুকিং কৰক 2700 টকা গ্রিন কালাৰত আছে এটো জোড়া ব্লাউজৰ পিস হেভিত তাৰপিছতে এখন মেখেলা গ্রিন কালাৰত আছে ডাঙৰ ডাঙৰ আৰু সৰু সৰু বুটা মিক্স হৈ আছে গুণা আৰু সৰু সৰু বুটা ধন্যবাদ দাম আহিছে 2700 টকা ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পছন্দৰ জোড়াৰ ভিতৰত পৰিছে আছে পিংক কালাৰত এটো পিংক কালাৰত আছে এটো আহিব 2300 টকা এটো পিংক কালাৰত আছে এটো আহিব 2300 টকাত এটো পছন্দ হলে লৈ থব পাৰে এখিনি আহিছে সাইড পাৰি এখন আহিছে চাদৰখন 2300 টকা পিংক কালাৰত আছে এটো জোৰা মিক্স পাটৰ দাম 2300 টকা ভাল লাগিলে ধুনীয়াকে লৈ থব পাৰে স্ক্রিনশ্বট এখন আহিছে মেখেলা আৰু লগত আছে এটো ব্লাউজৰ পিস এটো ব্লাউজৰ পিসটো এখন আহিছে মেখেলা পছন্দৰ জোৰাটো লবলৈ হলে স্ক্রিনশ্বট লব লৈ পেলাই ক্যাপশ্যনত আমাৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে তাতে সেন্ড কৰিব আমি একাউণ্ট নাম্বাৰ দিম পেমেন্ট কৰিব পেমেন্ট কৰি ৰিসিপ্ট কপিটো আমাৰ লগত শেয়ার কৰিব আৰু নিজৰ নাম ঠিকনা সম্পূৰ্ণকৈ দিব এটো আছে টছৰ চাদৰ আচলটো আছে পলি টছৰ চাদৰ আচলটো পলি গ্ৰীণ কালাৰত আছে এটো জোৰা ইয়ার দাম আছে 2500 টকা 2500 টকা আসলটো আছে গ্রিন কালারত চাদরখন আছে টসত খুব ধুনিয়া হয় জোড়াটো আর ইয়ারে ব্লাউজৰ পিসটো আছে হেভি 2500 টকা ইয়ারে ব্লাউজৰ পিসটো আছে হেভি এসা উল্টা পুল্লাকে জাপি থৈ দিছে দুখন চাদর একেলগে জাপি থৈ দিছে ইয়ারে ব্লাউজৰ পিসটো হেভি থাকিব এটো জোড়া মেখেলাখন বেলেগে থাকি গল যেহেতু আমার কাপড়জোপা গৰাকীয়ে দুখন চাদৰ একেলগে জাপি থৈ দিছে বেছি করে জানে তো এটো ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব এটো আছে রেড কালাৰৰ এটো আছে রেড কালাৰৰ ইয়াৰে এখিনি আহিলে সাইড পাৰি এইখিনি আহিলে চাইড পাৰি খুব ধুনীয়া হয় এইটো জোৰা 2500 টকা টছৰ চাদৰ আৰু আচলটো পাব পলি
আৰু ইয়াৰে ব্লাউজটো আহিব হেভি ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব ভাল লাগিলে স্ক্রিনশট লৈ লব এখন মেখেলাখন আৰু এটো আহিলে ব্লাউজৰ পিছটো ব্লাউজৰ হাতটো তেনেকৈ কাম কৰা থাকিব আৰু গাটো এনেকৈ কন্টাছত থাকিব খুব ধুনিয়া হয় ভাল লাগিলে স্ক্রিনশট ধুনিয়াকে লব লৈ পেলাই হোৱাটছআপ কৰিব 2500 টকা মাত্ৰ 2500 টকা মাত্ৰ ক্ষমা কৰিব মই ব্লাউজটো এটো জোৰা হেভি বুলি ভাবিছিলো কিন্তু এটো জোৰা হেভি নহয় কেঁচা মুগা হয় পাব আপুনি নেক্সট সপ্তাহত কেঁচা মুগা পাব যিটো টস পাত হয় দিগটো টস থাকে বানিটো পাত থাকে এটো আছে ঘিচাৰ জোৰা বহুতে বিচাৰি আছিলে ঘিচাৰ জোৰা মই দেখুৱাই দিছো এটো আছে ঘিচাৰ জোৰা মাত্ৰ দাম কিমান জানেনে মাত্ৰ 1600 টকা মাত্ৰ 1600 টকা পছন্দ হলে লৈ থব পাৰে এখন চাদৰখন যিহেতু এতিয়া ঠাণ্ডা কালি ঘিচাৰ কাপোৰ পিন্ধিবলৈ খুবেই আৰামদায়ক এখন মেখেলাখন দাম মাত্ৰ 1600 টকা আহল বহল থাকিব মেখেলা চাদৰ আহল বহল সকলো ওখ ডাঙৰ মানুহে ধুনীয়াকৈ পিন্ধিব পাৰিব এখন মেখেলাখন মেখেলাখন আঁঠুৰ তললৈকে এনেকৈ ফুলবোৰ থাকিব ধন্যবাদ আৰু এইটো থাকিলে ব্লাউজৰ পিছটো পচন্দ হ'লে লৈ থ'ব পাৰে দাম মাত্ৰ 1600 টকা 1600 টকা পচন্দ হ'লে লৈ থ'ব পাৰে এটা যোৰা দেখুৱালো এতিয়া নেক্সট যোৰাটো আহিব এনেদৰে নেক্সট যোৰাটো আহিব এনেদৰে এইটো যোৰাও ল'ব পাৰে ছেম হয় খুলি পেলাই নেদেখুৱাওঁ আৰু ছেম হয় পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব যোনটো যোৰা আপোনালোকৰ ভাল লাগিছে 1600 টকা মাত্ৰ এতিয়া দেখুৱাইছোঁ শ্যাম ফুলৰ এটা যোৰা ৰেড কালাৰত আছে এইটো যোৰা ৰেড কালাৰত আছে এইটোৰ দামো আপোনালোকে পাব 1600 টকা অৰ্ডাৰ দিয়া কাপোৰ এযোৰ বেলেগ আহিল কেনেকৈ ৰিটাৰ্ণ কৰিম জনাব আপুনি মেনচেজযোৰ বহুত ধুনীয়া আহিল হয় ধন্যবাদ আপুনি অৰ্ডাৰ কৰা কাপোৰযোৰ যদি বেলেগ গৈছে আপুনি অথনি মোক হোৱাটছআপ কৰিছে হোৱাটছআপ কৰিছে হোৱাটছআপত সম্ভৱ মই চাইছোঁ তাতে ৰিপ্লাই কৰিম দিয়ক তাতে ৰিপ্লাই কৰিম দিয়ক অপেন ভিডিঅ' দিব অপেন ভিডিঅ'ত কাপোৰযোৰ বেলেগ যোৱাটো আমি দেখিব লাগিব তেতিয়া আমি ৰিটাৰ্ণ লৈ ল'ম সেইটো মই আগৰ পৰা কৈ থাকোঁ কাপোৰ লওঁতে অপেন ভিডিঅ' কৰিব অপেন ভিডিঅ' নকৰাকৈ কাপোৰ ৰিটাৰ্ণ কৰিব বিচাৰিলে আমি কোনো কাৰণত ৰিটাৰ্ণ নলওঁ এখন মেখেলা এখন চাদৰ খুব ধুনীয়া হয় দাম মাত্ৰ 1600 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 1600 টকাত খুব ধুনীয়া এযোৰা শ্যাম ফুলৰ যোৰা এইটো যোৰা আছে ব্লেকত এইটো আছে ব্লেক কালাৰত এইটো খুব ধুনীয়া এইটো লৈ থব পাৰে পচন্দ হ'লে এইটো ব্লেক কালাৰত আছে এইটো খুব ধুনীয়া হয় এইটো লৈ থব পাৰে যদি আপোনালোকৰ পচন্দ হৈছে কম দামত এযোৰ খুব ধুনীয়া কাপোৰ চাইড পাৰি মেখেলা ব্লাউজৰ পিচ সকলোবোৰ আছে এইটো এটা যোৰা আছে এইটো মেৰুণ কালাৰত শ্যাম ফুলৰ এইটো এটা যোৰা আছে এইটো মেৰুণ কালাৰত আছে যোনটো যোৰা আপোনালোকৰ পচন্দ হয় স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন চাদৰখন ইয়াতে মেখেলা ব্লাউজ সকলোবোৰ আছে এইটো আছে মেৰুণ কালাৰত পচন্দ হ'লে যোৰাটো লৈ থ'ব পাৰে ল'বলৈ হ'লে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব তাৰপিছত এইটো এটা আছে কেঁচা পাত যোৰা মই দামটো আগত চাই লৈছোঁ 1600 টকা এইটো আছে কেঁচা পাত যোৰা 1600 টকা খুব ধুনীয়া হয় কফি কালাৰ আৰু গুণাৰে বুটাবোৰ আছে 1600 টকাত খুব ধুনীয়া এটা কেঁচা পাতৰ যোৰা আপোনালোকে কামে সকামে পিন্ধিবলৈ খুব ধুনীয়া হ'ব যোৰাটো যদি আপোনালোকৰ ভাল লাগে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 1600 টকা এনেদৰে বুটাবোৰ থাকিব যোৰাটো মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ পাব এইখন আহিছে মেখেলা লগত আহিছে এইটো ব্লাউজৰ পিচ খুব ধুনীয়া হয় পচন্দ হ'লে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এযোৰ এযোৰ আছে 1470 টকাত এইটো যোৰাও খুব ধুনীয়া 1470 টকাত আছে এইটো যোৰাও খুব ধুনীয়া এইটো যোৰাও ল'ব পাৰে মাত্ৰ 1470 টকা এইখিনি আহিলে চাইড পাৰি এইখিনি আহিলে বেক চাইডে চাইড পাৰি খুব ধুনীয়া হয় এইটো যোৰা পচন্দ হ'লে লৈ থ'ব পাৰে এইখন আহিছে মেখেলা লগত আছে এইটো ব্লাউজৰ পিচ পচন্দ হ'লে ধুনীয়াকৈ লৈ থ'ব পাৰে মই টচৰ ব্লু কণ্টাছ যোৰা আছে নেকি মক্স মিক্স টচৰ
চাব লাগিব। এখন আছে চাদৰ, নুনি চাদৰ, নুনি পিয়ৰ নুনি গাড়ী দিয়া চাদৰ 1200 টকা। পছন্দ হলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। নুনি চাদৰ গাড়ী দিয়া, হাতে বোৱা হয়, পিয়ৰ নুনি হয়, হাতে বোৱা পিয়ৰ নুনি চাদৰ, দাম আহিছে 1200 টকা। যদি আপোনালোকৰ পছন্দ হয় স্ক্ৰীনশ্বট ল'ব, লৈ হোৱাটছআপ কৰিব। মুগা মেখেলা, মুগা মেখেলা বা যিকোনো মেখেলাৰ লগত ধুনীয়াকৈ পিন্ধিব পাৰিব, বহুত ষ্টেণ্ডাৰ্ড হয়, বিয়া সকাম সকলোলৈকে পিন্ধি যাব পাৰিব, যিহেতু চাদৰখন হাতে বোৱা আৰু হাতে বোৱা বস্তুৰ সদায় মান থাকে। আৰু মই দেখুৱাই থকা প্ৰত্যেকযোৰ কাপোৰেই হাতে বোৱা হয়, মেচিন মেড এযোৰো মই এতিয়ালৈকে দেখুওৱা নাই। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। পিয়ৰ নুনি গাড়ী দিয়া চাদৰ, দাম আহিছে 1200 টকা। ধন্যবাদ অঞ্জনা গগৈ, বহুত বহুত ধন্যবাদ। এযোৰা এযোৰা আছে পাৰ্পল কালাৰত, পাৰ্পল কালাৰত আছে। এযোৰা কি হ'ব, বকেট ডিজাইন, বকেট ডিজাইন পাৰ্পল কালাৰত আছে। এইখন এইটো আচলটো, তাৰপিছতে ইয়াতে থাকিলে ছাইড পাৰিখিনি, এইখিনি ছাইড পাৰিখিনি কেঁচা পাটৰ যোৰা, ছাইড পাৰিখিনি যেতিয়া লাগিব খুব ধুনীয়া লাগিব। আৰু ইয়াতে আছে হেভি ব্লাউজ, হেভি ব্লাউজ দাম আহিছে 1470 টকা এখন মেখেলাখন। আৰু ইয়াতে এইটো আছে হেভি ব্লাউজৰ পিচ, হেভি ব্লাউজৰ পিছত কেঁচা পাটৰ যোৰা, কালাৰটো আহিছে পাৰ্পল কালাৰ, দাম আহিছে 1470 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। চিন্থেটিক নহয়, চিন্থেটিক নহয়, বহুতে ভুল কৰে যে কেঁচা পাত চিন্থেটিক থাকে নেকি, কিন্তু ইয়াৰে কিছুমান চিন্থেটিকো থাকে, এইটো কিন্তু পিয়ৰ হয়। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই সোনকালে সোনকালে বুকিং কৰিব। এইটো আছে ৰাণী পিংক কালাৰত, এইটো আছে ৰাণী পিংক কালাৰত, ৰাণী পিংক কালাৰত, এইটো এটা খুব ধুনীয়া যোৰা কেঁচা পাটৰ, একে বকেট ডিজাইন। এইখিনি আহিলে ছাইড পাৰি আৰু দাম আহিছে মাত্ৰ 1470 টকা। 1470 টকাত খুব ধুনীয়া এযোৰা বকেট ডিজাইনৰ কেঁচা পাট যোৰা, দুটা কালাৰ আছে মাত্ৰ, ৰাণী কালাৰ আৰু পাৰ্পল কালাৰ। ব্লাউজৰ পিচটো হেভি। এখন আহিছে মেখেলা, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। হয় ডিনাৰ বেলা ঘুমাই, হয় ডিনাৰ বেলা আমি ঘুমাওঁ, দিনৰ বেলা আমি ঘুমাওঁ। আপুনি যেতিয়া দিনৰ বেলা নুঘুমাই, এতিয়া ৰাতিবেলা সাৰে থাকক আৰু আমাৰ লাইভ চাওক, পাৰিলে মেখেলা চাদৰ কিনক। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো আহিছে ব্লাউজৰ পিচ, মোৰ কাপোৰযোৰ ভাল লাগিছে, ধন্যবাদ। ডায়েট নুনি, ডায়েট নুনি ভাল লাগিলে লৈ ল'ব পাৰে, ধুনীয়া হয় কাপোৰযোৰা। ডায়েট নুনি দাম আহিছে, এক মিনিট দামটো চেক কৰি দিওঁ, দাম আহিছে 2500 টকা। ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মাত্ৰ 2500 টকা, মাত্ৰ 2500 টকা ডায়েট নুনি। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব পাৰে। এইখিনি আছে ছাইড পাৰি, এইখিনি ছাইড পাৰি, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এখন আছে মেখেলাখন, এখন আহিছে চাদৰখন, ডায়েট নুনি, খুব ধুনীয়া হয়, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এখন আহিছে চাদৰখন 2500 টকা, মাত্ৰ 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 2500 টকা। ডায়েট নুনি পচন্দ হ'লে লৈ থ'ব পাৰে, খুব ধুনীয়া হয় আৰু ছফ্ট হয়, ছফ্ট হয়, হাৰ্ড নহয় কাপোৰটো, পিন্ধিবলৈ খুবেই আৰাম পাব। জুৰি ফুকন কি ৰেষ্ট হ'বনে, বুজা নাই মই, ৰেষ্ট হ'বনে কি মই বুজা নাই। জুৰি এইটো আছে পেৰট গ্ৰীণ কালাৰত, পেৰট গ্ৰীণ কালাৰত, কেমেৰাত অকণমান কালাৰটো লাইট লাগিছে, কিন্তু খুব ধুনীয়া হয় যোৰাটো। এইটো যোৰা চাওক, খুব ধুনীয়া। দাম কিমান মই চেক কৰি দিছোঁ, এইটো যোৰাৰো 2500 টকাতে দিম, এইটো যোৰাও 2500 টকাতে দিম। ধন্যবাদ। তিৱা ড্ৰেছ নাই, তিৱা ড্ৰেছ নাই, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। দাম আহিছে 2500 টকা। আৰু ইয়াৰে ব্লাউজৰ পিচটো আছে হেভি, হেভি ব্লাউজৰ পিচত ড্ৰাই নুনি যোৰা, দাম মাত্ৰ 2500 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই সোনকালে সোনকালে বুকিং কৰিব। এইটো আছে লাইট য়েল্ল', লাইট য়েল্ল' কালাৰত, এগৰাকীয়ে সেইদিনা বুকিং কৰিছে। এনেকুৱা বহুতকেইটা যোৰা আছে, ভাল লাগিলে লৈ থ'ব পাৰে।
booking kori pelai teo etialeke dekha haikhat nai etu pasonda hole loi thobo pare khub dhuniya hoy etu jurao side pari mekhela blouse or piece sokol upor ase dhuniya hoy jura to ekhon mekhela yate ase blouse or piece etu jodi apnalke aji loi etu pabo matro 2400 taka 2400 taka pabo bhal lagile screenshot lobo loi pele whatsapp koribo light yellow color etia dekhoisu dark yellow color eta jura navy blue mix pan nai navy blue color mix pan nai etu eta jura ase etu jura khub dhuniya dark yellow color dyed noni hoy etu lobo pare etu dam te ma check kori dio 2500 taka te pabo good hoy etu হয় 2500 টাকাতে পাবো আজি যদি আপোনালোকে এজুরা লয় দাম মাত্র পড়িব 2500 টাকা সাইড পাৰি মেখেলা ব্লাউজৰ পিছ সকল বুৰ আছে এখন মেখেলা খাম পিনি পেলে আৰাম পাবো যেহেতু কাপোৰটো সফট হয় পিনি পেলে আৰাম পাবো এটো ব্লাউজৰ পিছ আৰেট কেসাপাত রেড কেসাপাত হয় আছে আপুনি এবাৰ হোৱাটছআপ কৰিবছন জুৰি এখিনি আছে সাইড পাৰি পেজত দিয়া ননি কটন গেরো ডিজাইন খিনি দেখাবছন আজি দেখাবলে সময় নহব আজি দেখাবলে ননি কটন সময় নহব নেক্সট লাইভত দেখাম আর তাতে ধুনিয়াকে দেখাইছে তাতে ফটোবোর ধুনিয়াকে দেখাইছে এটো এটা আছে এটো জোড়া বহুতে ধুনিয়া এটো জোড়া বহুতে ধুনিয়া এটো জোড়াও লব পারে বহুতে ধুনিয়া হয় এটো জোড়া দাম মাত্র 2800 টাকা 2800 টাকা এটো পছন্দ হলে লৈ থব পারে লৈ পলে হোয়াটসঅ্যাপ করব পছন্দ হলে স্ক্রিনশট লৈ পলে হোয়াটসঅ্যাপ করব এখন মেখেলাখন ইয়াতে আছে সাইড পাড়ি আর ব্লাউজ পিস এখানে সাইড পাড়ি আর লগত আছে ব্লাউজ পিস 2800 টাকা এটো সাইড কে ধরে দিছ এটো ইয়া লগত নত দিনা হে খেলা টকে থম স্টেপল কটন স্টেপল কটন এটো সাই রঙত আছে পছন্দ হলে লব পারে ধুনিয়া হয় কাপড় জু পিন্ধি পেলাইও আরাম পাবো মই জুন কেজু কাপড় দেখাই আছো আটাই কেজু আরাম আসল কন্ট্রাস্ট মিক্স পাট আৰু মিক্সড স্টেপলছন আজি নেদেখুৱাও আজি সময়ৰ অভাৱ আৰু উলিয়াই অনাও নাই নেক্সট লাইভত দেখাবলৈ চেষ্টা কৰিম মেখেলা ব্লাউজৰ সাইড পাৰি দাম আছিলে আজি যদি আপোনালোকে লয় এবোৰ পাব মাত্ৰ 1500 টকাকে মাত্ৰ পাব 1500 টকাকে গতিকে পছন্দ হলে লৈ থব পাৰে মাত্ৰ 1500 টকা পছন্দ হলে লৈ থব পাৰে ধুনিয়া ধুনিয়া স্টেপল কটনৰ জোৰা মাত্ৰ 1500 টকা এটো এটা আছে মুগা কালৰ টেছি কটন মই দামটো চাই দিছো 1470 টকা এটো মুগা কালৰত আছে এছি কটন 1470 টকা ধুনিয়া হয় এটো জোৰা 1470 টাকা মুগা কালারত আছে গুটে গাতে এনেদৰে গুটাপুৰ আছে দাম মাত্র 1470 টাকা আসলটো সাদৰখন দেখালো এখন আহিলে মেখেলাখন এখন মেখেলাখন 1470 টাকা ধুনিয়া হয় প্রত্যেকটো জুৰাই ধুনিয়া 1470 টাকা এখন মেখেলা এখিনি আছে সাইড পাৰি আর ব্লাউজ পিস দাম মাত্র 1470 টাকা এখন আহিছে সাদৰখন এখন আহিছে সাদৰখন এটো আছে খুব ধুনিয়া এটা ডিজাইন এটো এটা স্টেপল কটনৰ জোৰা এটো হেভি ব্লাউজত পাব আপোনালোকে এটো দাম আছে 1700 টকা 1700 টকাত খুব ধুনিয়া এটা স্টেপল কটনৰ জোৰা পছন্দ হলে এটো জোৰা লৈ থব পাৰে খুব ধুনিয়া হয় এছ কালৰত আছে খুব ধুনিয়া হেভি ব্লাউজত আছে এটো জোড়া এটো হেভি এনেকে ব্লাউজৰ পিছটো থাকিব ধুনিয়া হয় প্ৰত্যেকটো জোড়াই লৈ থব পাৰে কম দামত মাত্ৰ 1700 টকা এখিনি আছে ব্লাউজৰ পিছ আৰু সাইড পাৰি আৰু এখন আছে ইয়াৰে মেখেলা দাম মাত্ৰ 1700 টকা খুব ধুনিয়া যেতিয়া সিলাই পেলাই পিন্ধিব তেতিয়াহে আসল ৰূপটো আহিব 1700 টকা চৈধ্যশ সত্তৰ টকাত এইটো এটা আছে আৰু এ চি কটন যোৰা আৰু এটা আছে একে নেকি ফুলখিনি সিটো সৈতে একে যদি কিয় একে একে কাপোৰ ওলাই দিয়া
একে হলে একে একে কাপড় উলাই নিদিবি, প্রবলেম হয়ে যায়। এটা এটা আছে গ্রিনত, এটা এটা গ্রিনত আছে স্টেপল কটনৰ 1500 টকা। স্টেপল কটনৰ এটা এটা গ্রিন কালাৰত আছে, এটো খুব ধুনিয়া হয়, এটো লব পাৰে। গ্রিন আছে, এটো এটো মই দেখুৱাই আছো, গ্রিন কালাৰত স্টেপল কটনৰ মাত্ৰ 1500 টকা। চিলাই পেলাই যেতিয়া আপোনালোকে পিন্ধিব তেতিয়া বেছি ধুনিয়া লাগিব। আৰু এইবোৰ আপোনালোকে বিয়ালেও পিন্ধি যাব পাৰে, সকামলৈও পিন্ধি যাব পাৰে, সকলো জেগাতে পিন্ধি যাব পাৰে। ধুনীয়াকৈ যেতিয়া কাপোৰ এযোৰ চিলাই পিন্ধিব তেতিয়া খুবেই ধুনীয়া লাগে প্ৰত্যেকযোৰ কাপোৰ। আৰু পিন্ধাটোৰ ওপৰত মেইন কথা, পিন্ধাটো যদি আপুনি জুলুক পুলুককৈ পিন্ধে তেতিয়া কেতিয়াও ধুনীয়া কাপোৰ এযোৰ ধুনীয়া হৈ নুঠে। কম দামী কাপোৰ এযোৰ যদি আপুনি ধুনীয়াকৈ পিন্ধি যায়, ধুনীয়াকৈ সাজি কাচি যায় তেতিয়াও ধুনীয়া লাগিব। এইটো ভাল লাগিলে লৈ থ'ব পাৰে, গ্ৰীণ মেখেলা। এইখিনি চাইড পাৰি, আৰু ব্লাউজৰ পিচ দাম আহিছে 1500 টকা মাত্ৰ, গ্ৰীণ কালাৰৰ মাত্ৰ 1500 টকা। চিগ্ৰীণ যোৰাটো আৰু আচলটো আছে নেভি ব্লু, চিগ্ৰীণ যোৰাটো আচলটো আছে নেভি ব্লু, খুব ধুনীয়া এইটো যোৰাও। কেমেৰাত চিগ্ৰীণটো ভালকৈ নাহে। এইখিনি আছে চাইড পাৰি ৰাণী কালাৰত, এখন চাদৰখন 1500 টকাত। এইটো এটা ধুনীয়া যোৰা লৈ থ'ব পাৰে, ষ্টেপুল কটনৰ। এখন মেখেলাখন, এইটো আহিছে ব্লাউজৰ পিচটো, খুব ধুনীয়া হয় প্ৰত্যেকটো যোৰাই লৈ থ'ব পাৰে। চিগ্ৰীণত আছে মাত্ৰ 1500 টকা। ৰেডত আছে, ৰেড বহুতে বিচাৰে, গতিকে ৰেড কালাৰত এইটো যোৰা আছে 1500 টকা। এইটো যোৰাও যদি কাৰোবাৰ পচন্দ হয় ল'ব পাৰে, মাত্ৰ 1500 টকা। এইটো ৰেডত আছে, এটা ছাইডে য়েল্ল' বুটা আছে, এটা ছাইডে নেভি ব্লু বুটা আছে। যেতিয়া চিলাই পেলাই পিন্ধিব তেতিয়াহে বেছি ধুনীয়া লাগিব। ষ্টেপুল কটন, দিশটো আছে আৰ্টিফিচিয়েল নুনি, আৰু বাণীটো আছে কটন। কটন যোনটো এচি কটনত থাকে সেইটো কটনটো অলপ পাতলা, আৰু ষ্টেপুল কটনৰ কটনটো অলপ মোটা। চবনম হাজৰিকা, বুজি পাইছে নিশ্চয়। এখন আহিছে মেখেলা, পিন্ধি পেলাই খুবেই আৰামদায়ক হয় কাপোৰবোৰ, পিন্ধি পেলাই বহুতেই আৰামদায়ক। এইখিনি আছে চাইড পাৰি আৰু ব্লাউজৰ পিচ, দাম আহিছে 1500 টকা, খুব আৰামদায়ক পিন্ধিবলৈ, ল'ব পাৰে 1500 টকাত। খুব ধুনীয়া এযোৰ ষ্টেপুল কটনৰ যোৰা, এইখন চাদৰখনৰ এটা ছাইড, এইখন এইটো এটা ছাইড, ৰেড কালাৰত আছে, দাম আহিছে 1500 টকা। এইটো আছে এচি কটনত 1470 টকাত এটা যোৰা, গ্ৰীণ কালাৰত। ইয়াত আছে কফি কালাৰ আৰু গুণাৰে বুটাবোৰ, কফি কালাৰ আৰু গুণাৰে বুটাবোৰ খুব ধুনীয়া হয়। এইটো যোৰাও 1470 টকা মাত্ৰ, মাত্ৰ মাত্ৰ 1470 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইখন আছে মেখেলাখন, লগত আছে ব্লাউজৰ পিচ আৰু চাইড পাৰি, চাইড পাৰি আৰু ব্লাউজৰ পিচ, দাম মাত্ৰ 1470 টকা। মেখেলা, ব্লাউজ, চাইড পাৰি, চাদৰ সকলোবোৰ আছে, দাম 1470 টকা। মেখেলাখনৰ 1470 টকা, স্ক্ৰীনশ্বট ল'ব পৰা সুবিধা কৰি দিছোঁ, যিহেতু কাপোৰযোৰ খুবেই ধুনীয়া, কম দামত খুবেই ধুনীয়া এযোৰ কাপোৰ, গতিকে স্ক্ৰীনশ্বট ল'বলৈ সুবিধা কৰি দিছোঁ। আকাশী নীলা 1500 টকা, মেবি 1500 টকা। ৰাণী পিংক কালাৰত আছে 1700 টকা, ৰাণী পিংক কালাৰত আছে 1700 টকা এইটো যোৰা, চাইড পাৰি। চাদৰখন এখন মেখেলা, লগত আছে ব্লাউজৰ পিচ, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। যদি আপোনালোকৰ পচন্দ হৈছে, পচন্দ হ'লে ল'ব, পচন্দ নহ'লে ল'ব নালাগে। এইটো এটা যোৰা আছে মাখন ৰঙৰ, মাখন ৰঙৰ যোৰাটো ক্ৰীম কালাৰ, ক্ৰীম কালাৰত আছে যোৰাটো, খুব ধুনীয়া। এইটো যোৰা পিন্ধিলে চিলাই পেলাই খুবেই ধুনীয়া লাগিব, ষ্টেপুল কটনত খুব ধুনীয়া হয় এইটো যোৰা। দামটো কিমান বা? এইটোৰ দামো পৰিব 1600 টকা,
sorry, ক্ষমা কৰিব 1600 টকা আছিলে এতিয়া যদি লয় এটো পাবো 1500 টকা ভাল লাগিলে এটো স্ক্রিনশট লব লৈ পলে WhatsApp কৰিব 1500 টকা মেখেলাখন দেখালো এতিয়া মই সাদৰখন স্ক্রিনশট লব পৰা সুবিধা কৰি দিছো এখন সাদৰখন ইয়াৰে মাজত থাকিব গুটাবোৰ এনেদৰে থাকিব যেতিয়া আপোনালোকে সাদৰখন লব এনেদৰে মাজত গুটাবোৰ পৰিব খুব ধুনিয়া লাগিব যেতিয়া সিলাই পিন্ধিব দাম মাত্র 1500 টকা ক্রিম কালারড আছে এটো আহিছে ইয়াৰে আসলটো আৰু এটো আহিব গাটো খুব ধুনিয়া হয় ভাল লাগিলে স্ক্রিনশট লব লৈ পলে WhatsApp কৰিব রানী পিঙ্ক কালার রয়্যাল ব্লু কালার ইয়ারে আসলটো আছে রানী পিঙ্ক কালার রয়্যাল ব্লু কালার আছে আসলটো আর সাইড পাড়ি থাকিব রয়্যাল ব্লু কালার যেতিয়া সিলাই পিন্ধিব তেতিয়াহে আসল লুকটো আহিব ধুনিয়া হয় প্রত্যেকটো জোড়ায় ধুনিয়া এখন মেখেলা লগত আছে ব্লাউজৰ পিস আর সাইড পাড়ি ব্লাউজৰ পিসটো থাকিব কন্টাসত রয়্যাল ব্লু কালার ব্লাউজৰ পিসটো থাকিব রয়্যাল ব্লু কালার কন্টাসত পছন্দ হলে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ কৰিব মই পিন্ধাযোৰ লাইভটোৰ ফাৰ্ষ্টতে দেখুৱালো আপুনি অকণমান আজৰি হৈ ৰেকৰ্ডিংটো চাই ল'ব আৰু মই পিন্ধাযোৰ মই ইয়াতে ধুনীয়াকৈ দেখুৱাই দিম বাৰু 1500 টকা টছৰ যোৰা টছৰ কেছ দিয়া যোৰা এইটো এটা আছে ব্লেক কালাৰত আছে মাত্ৰ এটা যোৰা এখন চাদৰখন মই লৈ পেলাই দেখুৱাই দিছোঁ তেতিয়া আপোনালোকে বুজি পাব এখন চাদৰখন টছৰ কেছ বছা যোৰা এখন চাদৰখন আহিলে তাৰপিছতে এখন আহিলে মেখেলা আৰু চাইড পাৰি ইয়াতে ব্লাউজৰ পিচটো নাথাকে এটা চাইড পাৰি থাকে আপোনালোকে যিকোনো এটা ব্লাউজৰ লগত পাৰিটো লগাই ল'লে হ'ব এইখিনি চাইড পাৰিখিনি আৰু এখন আহিলে মেখেলাখন এনেকৈ ওপৰলৈকে বুটা দিয়া থাকিব কেছ বছা পছন্দ হ'লে লৈ থ'ব পাৰে লৈ পেলাই হোৱাটছআপ কৰিব পাৰে দাম আহিছে মাত্র 3500 টকা এযোৰ কেছ বছা টছৰ যোৰা পছন্দ হলে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব আৰু ইয়াতে অকণো মাৰ দিয়া নাথাকে পিন্ধি পেলাই বহুত আৰাম পাব খমখমীয়া নহয় পিন্ধি পেলাই আৰামদায়ক হ'ব কেছ বছা টছৰ যোৰা 3500 টকা মাত্ৰ এযোৰেই আছে পিয়ৰ পাটৰ এযোৰ যোৰা আছিলে চিলাই থোৱা আছে এইটো যোৰা এইটো যোৰা চিলাই থোৱা আছে এইটো 4000ত আছিলে দাম ভাল লাগিলে ল'ব পাৰে এইটোৰ প্ৰব্লেমটো আছিলে এইটোৱেই ইয়াত এটা মাত্ৰ চিলাই পৰিছে যোৰা এটা পৰিছে প্ৰব্লেমটো এইটোৱেই কাপোৰযোৰা মাত্ৰ 4000 টকাত পাব ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব এটা চাইডে এটা যোৰা পৰিছে মাত্ৰ ওপৰত যিহেতু মেখেলাখন অকণমান মই চুটি যেন পালোঁ গতিকে এনেকৈ বনাই দিলোঁ যোৰাটো দেখুৱাই দিছোঁ ইয়াতে মাত্ৰ 4000 টকাত পাব এখন মেখেলা চিলোৱা আছে কিন্তু মোৰ সমান মানুহলৈ ধুনীয়াকৈ এযোৰাটো নেদেখাকৈ হৈ যাব মোতকৈ যদি কোনোবা ওখ মানুহ আছে তেতিয়াহে এই যোৰাটো কামত আহিব নহ'লে এইটো যোৰা ইমান কামত নাহে সেইটো চাওক মোতকৈ যদি কোনোবা ওখ মানুহ আছে তেতিয়াহে এই এটা চাইডে যিটো মই যোৰা দিছোঁ ওপৰত সেইটো ধৰা পৰিব নহ'লে সেইটো ধৰা নপৰে মাত্ৰ 4000 পাব কাপোৰযোৰ ৰেডি কৰা আছে এখন মেখেলাখন এইটো আহিছে ব্লাউজৰ পিচটো মাত্র 4000 টকা তারপরে এখন আছে চাদরখন এখন আছে চাদরখন মাত্র 4000 টকা পছন্দ হলে লৈ থব পাৰে বিশেষ অফাৰ আজিৰ এযোৰ বিশেষ অফাৰ গতিকে লৈ থব পাৰে পছন্দ হলে এখন চাদরখন তাৰপিছতে দেখুৱাইছোঁ এযোৰ গ্ৰীণ কালাৰ মিক্স পাট এযোৰ কাৰোবাৰ অৰ্ডাৰ আছিল নেকি ৰেডি কৰা আছে যদি কাৰো অৰ্ডাৰ নাই আপোনালোকে ল'ব পাৰে এইটো যোৰা 2300 টকাত আছে 2300 টকাত এইটো গ্ৰীণ কালাৰ যোৰা আছে মাত্ৰ দহি কৰিব আছে চাইড পাই ল'ব আছে 2300 টকাত মিক্স পাটৰ যোৰা যদি কাৰো অৰ্ডাৰ নাই তেতিয়াহ'লে কাৰোবাৰ পচন্দ হ'লে ল'ব পাৰে আৰু যিগৰাকী অৰ্ডাৰ আছিলে তেওঁ যদি এতিয়ালৈকে পোৱা নাই তেতিয়াহ'লে আমাৰ লগত কণ্টেক্ট কৰিব কাৰণ কেতিয়াবা মেছেজবোৰ তললৈ যদি বেছিকৈ গুচি যায় তেতিয়া আমাৰ এনেকুৱা সৰু সুৰা অকণমান প্ৰব্লেম হয় এখন আহিছে মেখেলাখন ৰেডি কৰা আছে কাপোৰযোৰা এইটো আছে ব্লাউজৰ পিচটো মাত্ৰ 2300 টকা আৰু চিলোৱা চাৰ্জটো এক্সট্ৰাকৈ দিব লাগিব 350 চিলোৱা চাৰ্জটোত এক্সট্ৰাকৈ দিব লাগিব 350 ধুনীয়া হয় মিক্স পাট যোৰাটো গ্ৰীণ কালাৰত আছে দাম আছে 2300 টকা আৰু চিলোৱা চাৰ্জটো 350 এক্সট্ৰাকৈ দিব লাগিব আৰু দেখি আহিছোঁ এযোৰ মিক্স টছৰ যোৰা ধন্যবাদ
রিহাসাদবোর রিস্টক হয়েছে, রিহাসাদবোর কার কার বুকিং আসলে সালে সালে মেসেজ করব, রিহাসাদবোর রিস্টক হয়েছে। এটা আছে গ্রিন অন মিক্স টসর জোড়া, গ্রিন কালার অন মিক্স টসর জোড়া খুব ধুনিয়া হয়। গ্রিন কালার তো টসর লগত খুব ধুনিয়া যেহেতু যায়, বহুতে ধুনিয়া লাগিছে। হোয়াইট মিক্স পাট শিওর, এখন হোয়াইট মিক্স পাট উলি আছে, হোয়াইট মিক্স পাট একদম জাপ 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 হয়ে আছে। হোয়াইট মিক্স পাট দেখুন, এখিনি আছে সাইড পাইরি, এখন আছে চাদরখন, খুব ধুনিয়া, পছন্দ হলে লই থব পারে, লই পেলে হোয়াটসঅ্যাপ করব। এখন আছে মেখেলা, এখন আছে মেখেলা, এটা আছে ব্লাউজের পিস, 2800 টাকা মাত্র, মাত্র 2800 টাকায় পাব। হোয়াইট কালার মিক্স পাট দেখাই আছো, হেভি ব্লাউজ ইয়াতে আছে, মেখেলাখন হেভি ব্লাউজত, আর এখন আছে চাদরখন, মানে চাদরখন দেখাই দিছো ফার্স্টতে, এখন আছে চাদরখন 2300 টাকায় পাব এটো জোড়াও, মাত্র 2300 টাকায় পাব। হোয়াইট কালারত আছে মিক্স পাটর জোড়া, এখন চাদরখন আহিলে, এখিনি আহিলে সাইড পাড়িখিনি, এখন চাদরখন সাইড পাড়ি, এটো আছে ব্লাউজৰ পিস, আর মেখেলাখন থাকিব চাদরখনের দরে। এবার খুলিলে জাপিবলৈ প্রবলেম হয় অকমান, মই পিন্ধি থকা যে 2500 টাকা লব পাৰে, পিওর পদ্মিনী হয়, মিসিং বক্স ডিজাইন, মিসিং বক্স ডিজাইন পিওর পদ্মিনী। এখন আহিছে মেখেলাখন, পছন্দ হলে লৈ থব পাৰে, তারপর পাটৰ কাপোৰ আসলে বিচাৰিছিলে কি কি আছে বুলি, 6500 পাটৰ কাপোৰ আছে, মই দেখুৱাই দিছো, 6500 গ্রিন কালারত আছে দুটা জোড়া, চাদরখন, এখন মেখেলাখন, এটো আছে ব্লাউজৰ পিস্তো, আর চাদৰ লগতে বুধ আছে সাইড পাৰিখিনি, হয় চাদৰ লগতে আছে সাইড পাৰিখিনি, এখিনি 6500 পছন্দ হলে লৈ থব পাৰে। এটো গ্রিন কালারত আছে, খুব ধুনিয়া, খুব ধুনিয়া হয় জোড়াটো, ওচৰ পৰা দেখুৱাই দিছো, আৰু এটা জোড়া আছে, এটোতো খুবেই ধুনিয়া, খুবেই ধুনিয়া এটো জোড়াও, এখন চাদৰখন 6500 পাব। গোটেই গাতে এনেদৰে গোটাবোৰ আছে, ওচৰ পৰা দেখিলে আপুনি ভালকে বুজি পাব। এখন চাদরখন 6500 পাব, এখিনি আছে সাইড পাৰিখিনি, এখন আছে মেখেলাখন, ইয়াৰ লগতে আছে ব্লাউজৰ পিস্তো, মেখেলাৰ লগতে আছে ব্লাউজৰ পিস্তো, ব্লাউজৰ পিস্তো মেবি হেভিত আছে নেকি, নহয় সিম্পলত আছে, ব্লাউজৰ পিস্তো সিম্পলতে আছে, এইটো পছন্দ হলে লৈ থব পাৰে, ধুনিয়া হয় জোড়াটো। পছন্দ হলে লৈ থব, এখন মেখেলাখন দুটা জোড়া দেখুৱালো 6500, তাৰপিছতে টসৰ ৰিহা চাদৰ আছে, মই এখন মাত্ৰ দেখুৱাই দিছো, আগৰ লাইভবোৰত মই খুলি খুলি দেখুৱাইছো, ৰেড মেৰুন আৰু ব্লেক, ৰেড মেৰুন আৰু ব্লেক কালাৰত আছে, ৰেড এইটো ৰেড কালাৰত আছে, মেৰুন কালাৰত আছে, আৰু ব্লেক কালাৰত আছে, পছন্দ হলে লব পাৰে, তিনিটা কালাৰত আছে ৰিহা চাদৰ, আগতে দাম আছিলে, আজি যদি আপোনালোকে বুকিং কৰে তেতিয়া অকণমান দামটো বেছিকৈ ভৰিব লাগিব, আগতে আছিলে মাত্ৰ 1400 টকা, যিহেতু এতিয়া সূতাৰ দাম বাঢ়িছে গতিকে 1400 টকাত মই দিব নোৱাৰোঁ, এতিয়া আপোনালোকে ৰিহা চাদৰ ল'লে ভৰিব লাগিব 1600 টকা, 1600 টকা ভৰি পেলাই এখন ৰিহা চাদৰ আজি বুকিং কৰিলে ল'ব পাৰিব 1600 টকাত, 1600 টকা ৰিহা চাদৰ, 1600 টকা ভৰি পেলাই আপোনালোকে ল'ব পাৰা লাগিব আজিৰ পৰা ৰিহা চাদৰ, আগৰ বুকিংবোৰৰ কথা কোৱা নাই, আজিৰ পৰা যদি ৰিহা চাদৰ লয় ল'ব লাগিব 1600 টকা। খুলি পেলাই মই এখন দেখুৱাই দিছোঁ, কিমান ধুনীয়া, হাতে বোৱা মেচিন মেড নহয়, হাতে বোৱা ৰিহা চাদৰ কিমান ধুনীয়া হয়, 1600 টকাত মাত্ৰ পাব, 1600 টকাত মাত্ৰ পাব, ওচৰৰ পৰা মই দেখুৱাই দিছোঁ, ডাঠ হয় কাপোৰটো,
বহুতে ভাবে পাতল হ'ব নেকি না পাতল নহয় ডাঠ হয় এতিয়া যোনবোৰ আহিছে এতিয়া মই অকণমান গুৰুত্ব দি পেলাই বেছিকৈ বোৱাই আনিছোঁ গতিকে এতিয়া আপোনালোকে ল'ব লাগিব 1600 টকাত ব্লেক ৰেড আৰু মেৰুন আশা কৰিছোঁ আপোনালোকৰ আজিৰ লাইভটো চাই ইমান বেয়া নালাগিল আৰু কাপোৰবোৰ সম্ভৱ ইমান বেয়া নালাগিল ভিউৱাৰ্ছ কম কম হ'বই কাৰণ মই কোনো আগজাননি নিদিয়াকৈ আজি লাইভটো আহিছোঁ বোধহয় এইটো সময়ত সকলোৱে ভাত পানী ৰান্ধি থাকে গতিকে যিসকলে পিছত লাইভটো চায় তেওঁলোকে কাইণ্ডলি আজি বা কাইলৈৰ ভিতৰত বুকিংবোৰ কৰিবলৈ চেষ্টা কৰিব কাৰণ লাইভটোৰ শেষতে প্ৰায়বোৰ কাপোৰেই শেষ হৈ যায় গতিকে আজিলৈ আহোঁ সকলো ভালে থাকক সুস্থ থাকক নমস্কাৰ শুভৰাত্ৰি